Villages of Mother Tuli at Nagaon district on Wednesday attacked Daboka police station after a woman committed suicide and police took her body away. Police said that two of their personnel were injured from the attack. However, they have arrested four persons in this connection. চাওক ৰাতিপুৱা 11টা বজাত আমাৰ থানাত খবৰ পাইছিলে যে মাদাৰতলি মিতিৰ গাঁও এজনী মাইকী মানুহে ফাঁচি লাগি আছিল। তাৰ সেইসকলত আমাৰ তদন্তকাৰী বিষয়া গ'ল, তদন্তকাৰী বিষয়াই গৈ যে ডেডবডি ৰিকভাৰ কৰিলে। ডেডবডি ৰিকভাৰ কৰাৰ অনাৰ পিছত সেই ডেডবডি যাৰ ঘৰৰ মানুহ আছিল তেওঁৰ দেউতাক কিছুমান মানুহ লৈ আহি থানাত উপস্থিত হয় আৰু এই যিজন মৃতক আছিল মৃতকৰ হাজবেণ্ডো আহিছিল লগত। সিহঁত তেওঁলোকৰ মাজতে কিছুমান কাজিয়া লাগে, কাজিয়া লাগি তেওঁক মাৰ দিবলৈ উদ্যত হৈ খেদি আহে। অলৰেডি তেওঁ মাৰ খাইছিল। তেনেস্থলত থানাত আহি যেতিয়া আমাৰ থানা পুলিচে যেতিয়া বাধা দিয়ে, থানা পুলিচকো তেওঁলোকে আক্ৰমণ কৰে আৰু লগে লগে আমাৰ গোটেই ষ্টাফ আহি তেওঁলোকক কণ্ট্ৰল কৰে আৰু তেওঁলোকে থানাৰ যিহেতু আমাৰ ষ্টাফৰ কোনো কথা শুনা নাই, কি হৈছে নকয়, খালি মাৰপিটত উদ্যত হয়, তেওঁলোকক চাৰিজনক ইতিমধ্যে আমি কৰায়ত্ব কৰা হৈছে, যিকেইজন তেওঁলোকক আমি লিগেল একশ্যন লওঁ। আমাৰ বিশেষকৈ ডব্লিউ ডি চি আছিলে দীপিকা বৰা, তেওঁ হাতত দুখ পাইছে আৰু তেওঁ কাপোৰ কানি ফালি গৈছে। আৰু এজন আছিল, নামটো মই পাহৰিছোঁ, তেওঁক বৰ্তমান চাৰিজনক কৰা হৈছে, আছাদ আলী, আব্দুল চুকুৰ, নাজমিন বেগম, ফুলচাম নিচা, ইয়াৰ উপৰি অঞ্চলজনমান সাত আঠজনমান এনেকৈ থাকিব আছে ইনভল্ভ হয়। এতিয়ালৈকে আমি